নমস্কার বন্ধু বান্ধবী সকল, আপোনালোক সকলকে স্বাগতম জানাইছো মোৰ এই চেনেলটোলৈ। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডৰ পৰা যি গ্ৰেড ফ'ৰৰ পদৰ বাবে এপ্লাই কৰিছিল আৰু সেই এপ্লাইৰ ইতিমধ্যে এডমিট কাৰ্ড মুকলি কৰিছে আৰু লিংক এক্টিভেট হৈ গৈছে। আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডবোৰ ডাউনলোড কৰিব পাৰিব নিজৰ এণ্ড্ৰইড মোবাইলৰ জৰিয়তে, নাইবা ওচৰতে থকা কম্পিউটাৰত গৈ আপোনালোকে নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। আৰু সেই এডমিট কাৰ্ডটো ক'ৰ পৰা কেনেকৈ ডাউনলোড কৰিব পাৰিব সকলোখিনি সবিশেষ চাব পাৰিব মোৰ এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাওক। আৰু আপোনালোকৰ ওচৰত এটা বিনম্ৰ অনুৰোধ, আপোনালোকে মোৰ এই চেনেলটোলৈ যদি নতুন আহিছে তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু সকলোৰে আগত এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ আপডেট পাব পাৰিব। প্ৰথমতে আপুনি আপোনাৰ নিজৰ মোবাইলত বা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব আৰু তাত চাৰ্চ বাটনত টাইপ কৰিব ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন। আৰু এয়া মোৰ টাইপ কৰাই আছে, তলত ইতিমধ্যে উঠিছে আৰু সেইটো মই টাইপ কৰিছোঁ, ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন। আৰু ইয়াত আপোনালোকে যিটো প্ৰথম অপশ্যনত দেখিবলৈ পাইছে যে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এডমিট কাৰ্ড 2022 ডাউনলোড, এই প্ৰথম অপশ্যনটোতে ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত এনেকুৱাকৈ এটা ইণ্টাৰফেচ খোল খাব আৰু আপোনালোকে তলপিনে স্ক্ৰল ডাউন কৰিব, কৰি আপোনালোকে একেবাৰে তলত চাব পাৰিব। এয়া চাওক আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2022 অফিচিয়েল ৱেবছাইট। এই অফিচিয়েল ৱেবছাইটত যিটো ক্লিক হেয়াৰ বুলি অপশ্যনতে আছে ইয়াতো আপোনালোকে ক্লিক কৰি অফিচিয়েল ৱেবছাইটত যাব পাৰিব। আৰু ছেকেণ্ড অপশ্যনটোত আছে আসাম LRC ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এডমিট কাৰ্ড 2022 লিংক। আৰু এই ছেকেণ্ড অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱাকৈ এটা ইণ্টাৰফেচ খোল খাব আৰু ইয়াতে আপুনি প্ৰথমতে লগ ইন বাটনত যাব লাগিব। ৰাইট ছাইডত লগ ইন বাটন আছে, এইটো লগ ইন বাটনত যোৱাৰ পিছত আপুনি যেতিয়াই এপ্লাই কৰিছিল তেতিয়া এটা নিশ্চয় এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড পাইছিল আৰু সেই এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড ইয়াতে ডালিব লাগিব। তাৰপিছত আপুনি লগ ইন বাটনত ক্লিক কৰিব লাগিব। কৰাৰ পিছত আপুনি লগ ইন বাটনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপুনি কিছু সময় ৱেইট কৰিব লাগিব আৰু আপোনাৰ প্ৰফাইলটো খোল খাব। খোল খোৱাৰ পিছত আপুনি নিশ্চয় ইয়াৰ ওপৰত ৰাইট ছাইডত দেখিবলৈ পাইছে যে এডমিট কাৰ্ড অপশ্যন বুলি, আৰু এই এডমিট কাৰ্ড অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াৰ নিশ্চয় চাওক আপোনাৰ এডমিট কাৰ্ডটো ইতিমধ্যে ডাউনলোড হৈ গৈছে। এতিয়া আপুনি আপোনাৰ এডমিট কাৰ্ডটো হয় PDF ফাইল কৰি আপুনি ডাউনলোড কৰি থৈ দিব পাৰে, নহ'লে আপুনি প্ৰিণ্ট আউট কৰিও ল'ব পাৰে। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো এইখিনিয়ে আছিল। গতিকে ভিডিঅ'টো যদি ভাল লাগি থাকে তেন্তে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো ভিডিঅ'টো এইখিনিয়ে আছিল বন্ধু বান্ধৱীসকল। এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আগলৈ আৰু পাই থাকিবলৈ আমাৰ এই চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি ৰাখিব। নিশ্চয় আপোনালোকক আগলৈ আৰু এনেকুৱা ধৰণৰ অনলাইন হেল্পৰ বাবে ভিডিঅ'ৰ যোগান ধৰি থাকিম। গতিকে মোৰ এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো আপোনাৰ এটা ছাবস্ক্ৰাইবে আমাক আৰু অধিক ভিডিঅ' বনাবলৈ উৎসাহিত কৰিব। তো ভিডিঅ'টো এইখিনি আছিল বন্ধু বান্ধৱীসকল। ধন্যবাদ। জয় আই অসম।